নমস্কাৰ বন্ধু-বান্ধৱীসকল, এয়া আছে পকা কল। বলক আজি বনাওঁ পকা কলৰ মালপোৱা। এয়া মই লৈছোঁ মালভোগ কল। আপোনালোকে যিকোনো মন পচন্দৰ পকা কল লৈ ল'ব। এতিয়া কলখিনি এইদৰে চামুচ এখনৰ সহায়েৰে পিটিকি লৈছোঁ। এইখিনি হৈ গৈছে। এতিয়া ইয়াতে দিছোঁ আটা। তাৰ পাছত এয়া লৈছোঁ মিঠৈ। মিঠৈৰ সলনি আপোনালোকে চেনিও ল'ব পাৰিব। তাৰ পাছত এয়া দিছোঁ অকণমান নিমখ। এতিয়া আটাইখিনি এবাৰ ভালদৰে মিক্স কৰি দিছোঁ। মিশ্ৰণখিনি অলপ ডাঠ হৈ আছে, গতিকে অলপমান পানী দি এইখিনি ভালদৰে পুনৰ মিহলাই লৈছোঁ। মিশ্ৰণখিনি ৰেডি হৈ গ'ল। এতিয়া জুইত কেৰাহী এখন বহাই ইয়াত তেল দিছোঁ। তেলখিনি গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মিশ্ৰণ অলপ অলপকৈ দি আটাইখিনি মালপোৱা বনাই ল'ম। এয়া চাওক, দুয়োটা ছাইড ধুনীয়াকৈ ৰঙচুৱা হৈ পৰিছে। এতিয়া তেল নিগৰাই আটাইখিনি এয়া নমাই লৈছোঁ। এইদৰে মালপোৱা বনালে মালপোৱাখিনি কোমল হয় আৰু খাবলৈ খুবেই বেছি ভাল লাগে। আপোনালোকেও বনাই খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব।